Hi, my loves. मैं गीतांजलि शर्मा बहुत कई दर्शक मोक मोर इन्स्टाग्राम आईडी टू विचारी आसिले आपोनालोके मोर इन्स्टाग्राम आईडी टू मोर भिडिओबोर डेस्क्रिप्शन थाके जे भिडिओबोर टाइटल थाके टाइटल तलत चाबो एडाल कार्सिन थाके जेतिया आपोनालोके हे कार्सिन डालत क्लिक करिबो तेतिया भिडिओर डेस्क्रिप्शन खिनि पाबो आरो हे डेस्क्रिप्शनत आपोनालोके मोर इन्स्टाग्राम आईडी टू पाइ जाबो जदि आपोनालोके डेस्क्रिप्शनत इन्स्टा आईडी टू विचारी नापाय तेतिया हले एया होल मोर इन्स्टा आईडी মেটানয়া আজি যিটো সমস্যাৰ ওপৰত কথা পাতিম এটো পুৰুষসকলৰ সমস্যা হয় আৰু মেক্সিমাম পুৰুষে এই সমস্যাটোত ভোগে এইটো এটা খুব কমন প্ৰবলেম হয় আৰু লাজৰ কাৰণে পুৰুষসকল চিকিৎসকৰ ওচৰলৈ নাযায় আৰু চিকিৎসাৰ অভাৱত তেখেতসকলে খুব কষ্ট পায় আৰু বহুত বেলেগ বেলেগ ধৰণৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হয় বহুতকেইজন লোকে মোক ইনষ্টাগ্ৰাম এণ্ড ইউটিউবত ৰিকুৱেষ্ট কৰিছে এই টপিকটোৰ ওপৰত ভিডিঅ' বনাবলৈ আৰু সেই প্ৰবলেমটো হ'ল ফিমোচিছ নাইবা ফাইমোচিছ দুটাই শুদ্ধ হয় ফিমোচিছ বুলিও কয় ইংলিছত নাইবা ফাইমোচিছ বুলিও ক'ব পাৰি আহক বুজি লওঁ ফিমোচিছ নাইবা ফাইমোচিছ কাক কয় ফিমোচিছ এটা কণ্ডিশ্যন হয় য'ত পুৰুষসকলৰ লিংগটোৰ ওপৰৰ ছালখন মানে এইটো লিংগ ইয়াৰ ওপৰত ছাল এখন থাকে এইখনক আমি ইংলিছত ফৰ স্কিন বুলি কওঁ সেই স্কিনখন খুব টাইটলি এনেকৈ ওপৰত লাগি থাকে আৰু পুৰুষসকলে সেই ছালখনক তললৈ নমাই আনিব নোৱাৰে সেই কণ্ডিশ্যনটোকে কোৱা যায় ফিমোচিছ বুলি মানে পুৰুষসকলৰ লিংগটোৰ মূৰটো নাইবা যাক আমি ইংলিছত গ্লেন্স বুলিও কওঁ সেয়া সদায় ঢাক খাই থাকে তাকেই কোৱা হয় ফিমোচিছ বুলি যেতিয়া এটা শিশু জন্ম পায় মানে এটা ল'ৰা শিশু জন্মগ্ৰহণ কৰে তেতিয়া সেই শিশুটিৰ ফিমোচিছ থাকে মানে সেয়া নেচুৰেল হয় সেয়া ফিজিঅলজিকেল মানে শিশুটিৰ যিটো লিংগ সেই লিংগৰ ওপৰৰ ছালখন তললৈ নমাই আনিব নোৱাৰে আৰু সেয়া একদমেই নৰ্মেল হয় কিছুমান ধৰ্মীয় কাৰণত শিশুৰ লিংগটোৰ ওপৰৰ ছালখন কাটি দিয়া হয় তাক চাৰ্কামচাইজ বুলি কোৱা হয় কিন্তু যিসকল শিশুৰ লিংগৰ ওপৰৰ ছালখন কাটি দিয়া নহয় যাক আমি আনচাৰ্কামচাইজ বুলি ক'ম সেই শিশুটিৰ যিটো লিংগৰ ওপৰৰ ছাল সেই ছালখন তললৈ নমাই আনিব নোৱাৰিব আৰু সেয়া নৰ্মেল হয় আৰু সেই স্কিনখন কেলেই ৰিট্ৰেক্ট নহয় মানে তললৈ কেলেই নমাই আনিব নোৱাৰে কাৰণ জন্মৰ পিছৰে পৰা কেইবছৰমানলৈকে শিশুটিৰ লিংগৰ যি গ্লেণ্ড আৰু ফৰ স্কিন সেই কানেক্টেড থাকে জইন হৈ থাকে সেইকাৰণে স্কিনখন তললৈ নমাই আনিব নোৱাৰে কিন্তু যেতিয়া শিশুটিৰ বয়স 3-7 বছৰ হয় সেই বয়সৰ ভিতৰত শিশুটিৰ যিখন ফৰ স্কিন আছে মানে লিংগৰ ওপৰৰ ছালখন আৰামছে তললৈ নামি আহিব কিছুমান শিশুৰ অলপ পলম হ'ব পাৰে মানে কিছুমান ল'ৰাৰ এনেকুৱা হয় 10 বছৰ বয়সতহে সেই স্কিনখন তললৈ নামি আহে যদি এজন টিনেজাৰ যাৰ এজ 16-18ৰ ভিতৰত যদি সেই ল'ৰাজনে পিনেছৰ ওপৰৰ স্কিনখন তললৈ নমাই আনিব নোৱাৰে তেতিয়াহ'লে তাক ফিমোচিছ বুলি কোৱা হ'ব এতিয়া ফিমোচিছৰ লক্ষণসমূহৰ বিষয়ে জানি লওঁ আহক নৰ্মেলি ফিমোচিছ হ'লে তেনেকুৱা কোনো লক্ষণে দেখা নিদিয়ে কিন্তু কেতিয়াবা কি হয় কিছুমান ক্ষেত্ৰত আপোনাৰ লিংগটো ৰঙা পৰিব পাৰে চুৱেল হ'ব পাৰে মানে ফুলিব পাৰে আৰু সবতকৈ বেছি প্ৰব্লেম কেতিয়া পাব জানে আপোনালোকে ইউৰিনেশ্যনৰ সময়ত মানে যেতিয়া আপোনালোকে পেচাব কৰিব কাৰণ যিহেতু স্কিনখন এনেকৈ টাইটলি লাগি আছে চ' যিটো আপোনালোকৰ নৰ্মেল ইউৰিন কৰাৰ যিটো এটা প্ৰচেছ তাত ব্যাঘাত জন্মিব আৰু যদি ফিমোচিছ ছিভিয়াৰ হয় তেতিয়াহ'লে কি প্ৰব্লেম হ'ব জানেনে আপোনালোকে আপোনালোকৰ ব্লেডাৰটো কমপ্লিটলি খালী কৰিব নোৱাৰিব মানে আপুনি পেচাব কৰিব কিন্তু কমপ্লিটলি পেচাব কৰিব নোৱাৰিব সেইকাৰণে আপোনালোকৰ যিটো ব্লেডাৰ আছে য'ত আমাৰ ইউৰিন জমা হয় সেইটো খালী নহ'ব আৰু এই ফিমোচিছৰ কাৰণে আৰু এটা বেলেগ সমস্যাই দেখা দিব সেয়া কি জানেনে তাক কয় বেলেনাইটিছ কেলেই হয় বেলেনাইটিছ ফিমোচিছ হোৱাৰ কাৰণে আপোনালোকে যিহেতু স্কিনখন তললৈ নমাই আনিব নোৱাৰে মানে স্কিনখন ৰিট্ৰেক্ট কৰিব নোৱাৰে সেইকাৰণে আপোনালোকৰ পিনেছৰ যিটো হাইজিন সেয়া ভালকৈ মেইনটেইন কৰিব নোৱাৰিব আৰু পিনেছৰ হাইজিন মেইনটেইন কৰিব নোৱাৰা মানে স্কিনখন তললৈ নমাই আনিব নোৱাৰে টাইটলি লাগি আছে চ' যিটো পিনেছ হেড নাইবা গ্লেন্স আছে মানে ওপৰৰ অংশ তাত খজুৱতি হ'ব ৰঙা পৰিব ফুলিব আৰু ইয়াৰ লগতে আপোনালোকৰ পিনেছৰ পৰা দুৰ্গন্ধ ওলাব কাৰণ যিহেতু ছালখন তললৈ নামি নাহে আপোনালোকে ভালকৈ পিনেছক চাফা কৰিব নোৱাৰে আৰু পৰিষ্কাৰ পৰিচ্ছন্নতা নোহোৱাৰ বাবে আপোনালোকৰ বডিৰ ডেড চেলছ এণ্ড অইল যাক আমি দুটা লগ হৈ যাক স্মেগমা বুলি কোৱা হয় সেই স্মেগমা আপোনালোকৰ পিনেছত জমা হ'ব আৰু যেতিয়া আপোনালোকে পেচাব কৰিব তেতিয়া আপোনালোকে পেইন ফিল কৰিব ফিমোচিছ হ'লে ছেক্সৰ টাইমতো আপোনালোকে বিষ অনুভৱ কৰিব পাৰে ইয়াৰ লগতে আপোনালোকৰ যিটো ছেনচেশ্যন
সেয়া কম হ'ব, মানে আপোনালোকে ফিল কমকে কৰিব, যিহেতু স্কিনখন টাইটলি লাগি আছে, পেইনটো হ'বই, ইয়াৰ বাহিৰেও যিমানখিনি সুখ আপোনালোকে পাব লাগিছিল সেয়া নাপায়। যদিহে আপুনি ফিমোসিছৰ সমস্যাত ভুগি আছে তেতিয়াহ'লে সেক্স কৰাৰ টাইমত, মানে সম্ভোগৰ টাইমত কনডম ইউজ কৰিব, আৰু লগতে যদি এটা লুব্ৰিকেণ্ট ইউজ কৰে তেতিয়াহ'লে সেয়া বহুত কমফৰ্টেবল হ'ব আপোনালোকৰ কাৰণে। যদি আপুনি ফিমোসিছৰ সমস্যাত ভুগি আছে আৰু সেয়া খুব সামান্য হয় তেতিয়াহ'লে আপোনালোকে ভয় কৰিব নালাগে। গা ধোৱাৰ সময়ত গৰম পানী ইউজ কৰিব, নাইবা কুহুমীয়া পানী ইউজ কৰি লিংগটো ধুব, প্ৰথমতে হা ধুই ল'ব, তাৰপিছত লাহে লাহে লুব্ৰিকেণ্ট নাইবা কোকোনাট অইল, মানে নাৰিকল তেল হাতত লৈ লিংগটো মাছাজ কৰি লাহে লাহে লিংগটোৰ ওপৰৰ ছালখন এনেকৈ তললৈ নমাবলৈ চেষ্টা কৰিব। ফৰ্চফুলি নকৰিব, লাহে লাহে, কাৰণ যদি বহুত বেছি প্ৰেছাৰ দিয়ে তেতিয়াহ'লে নাৰ্ভ ডেমেজ হোৱাৰ চান্স থাকে আৰু সেয়া লিংগৰ স্বাস্থ্যৰ কাৰণে ভাল নহয়। তেনেকৈ আপোনালোকে ঘৰতে কেইদিনমান চেষ্টা কৰি চাওকচোন, নাইবা আপোনালোকে লিংগৰ ছালক এনেকৈ ধৰি ওপৰলৈ অকণমান উঠাই লাহে লাহে তললৈ এনেকৈ নমাবলৈ চেষ্টা কৰিব। তেনেকৈ প্ৰেক্টিচ কৰিলে কেইদিনমান পিছত যদি নামি আহে তেতিয়াহ'লে সেয়াটো খুব ভাল কথা। কিন্তু যদি আপোনাৰ ছিভিয়াৰ ফিমোসিছ হৈছে, মানে আপোনালোকে স্কিনখনক টাচ কৰাৰ লগে লগে বিষ অনুভৱ কৰে, তেতিয়াহ'লে আপুনি এজন ইউৰোলজিষ্টক দেখুৱাওক, দেৰি নকৰিব। তেখেতে আপোনাক চাৰ্জাৰীৰ কাৰণে ক'ব পাৰে, মানে চাৰ্কামচিজন হ'ব পাৰে। আৰু চাৰ্কামচিজন মানে হ'ল আপোনালোকৰ লিংগটোৰ ওপৰৰ ছালখন কমপ্লিটলি, মানে সম্পূৰ্ণৰূপে নাইবা তাৰ আংশিকভাৱে কাটি দিব ডক্টৰে। ভয় কৰিবলগীয়া একো নাই, এজন ভাল ডক্টৰক দেখুৱাওক। আৰু আপোনালোকে জানে দেহৰ যিকোনো অংশত যেতিয়া কাট লাগে, মানে চাৰ্জাৰী মানে ৰিস্ক হয়, চ' আপোনালোকে প্ৰথমতে গা ধোৱাৰ সময়ত পিনেছটোক, মানে লিংগটোক গৰম পানীৰে ধুই অইল ইউজ কৰি লাহে লাহে মাছাজ দি ছালখন তললৈ নমাবলৈ চেষ্টা কৰিব। আৰু যদি আপোনালোকে সুফল নাপায় তেতিয়াহ'লে এগৰাকী ইউৰোলজিষ্টক দেখুৱাবই লাগিব, লাজ কৰিবলগীয়া একো কথা নাই। যেনেকৈ আপুনি চকুৰ প্ৰব্লেম হ'লে ডক্টৰৰ ওচৰলৈ যায়, পেটৰ প্ৰব্লেম হ'লে ডক্টৰৰ ওচৰলৈ যায়, ঠিক তেনেদৰে যোনাংগৰ প্ৰব্লেম হ'লেও যাব লাগিব। কেলৈ আপোনালোকে যোনাংগক মাহীয়াৰ চকুৰে চায়? একদম সোনকালে ডক্টৰক দেখুৱাব আপোনালোকে, ঠিক আছে, প্ৰমিছ। লাজ কৰিবলগীয়া একোৱে নাই, কাৰণ আপোনাৰ যোনাংগৰ ওপৰত ডক্টৰৰ একদমেই ইণ্টাৰেষ্ট নাই, ডক্টৰৰ সেয়া ডেইলিৰ কাম হয়। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে প্লিজ শ্বেয়াৰ কৰিব নাপাহৰিব। আপোনালোকৰ ফ্ৰেণ্ডছ, আপোনালোকৰ ফেমিলি মেম্বাৰ্ছ, এনেকুৱা বহুত পুৰুষ আছে যিয়ে এই প্ৰব্লেমটো ফেচ কৰি আছে, কিন্তু তেখেতসকলে তেখেতসকলৰ প্ৰব্লেম শ্বেয়াৰ কৰিব লাজ কৰে আৰু সেইকাৰণে ডক্টৰৰ ওচৰলৈ নাযায়। মই আয়ুষ্মান ভৱৰ জৰিয়তে আপোনালোকৰ মাজত, মানে গোটেই অসমবাসীৰ মাজত স্বাস্থ্যৰ সজাগতা আনিবলৈ চেষ্টা কৰিছোঁ। মই বিচাৰোঁ প্ৰত্যেকগৰাকী অসমীয়াই স্বাস্থ্যৰ প্ৰতি ধ্যান দিয়ক। যদি কিবা প্ৰব্লেম ফেচ কৰি আছে তেতিয়াহ'লে লাজ নকৰাকৈ তেখেতসকলে ডক্টৰৰ লগত আলোচনা কৰক, আৰু যদি কিবা বেমাৰত ভুগি আছে তেতিয়াহ'লে অতি সোনকালে তেখেতসকল ৰোগমুক্ত হওক। তেন্তে আজিলৈ সামৰিছোঁ, এটা নতুন টপিক লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম। ষ্টে হেপী এণ্ড ষ্টে হেল্ডি, লাভ ইউ অল।